বৰুৱানী পিকনিক খাব যাব নাই? অঁ যাম যাম, কেলৈ নাযামনো? আমাৰ এওঁ আৰু আপোনালোকৰ মাজনী দেউতাক আৰু কেইজনমানে কথা পাতিছিলে নহয়, বাছ এখন লৈছোঁ বুলি কৈছে। অঁ বাছ এখন লৈছোঁ বুলি কৈছে, আমাৰ ৰাজুৰ গাটো ততেই নাই নহয়, লগৰবোৰক লগ ধৰি ফুৰিছেগৈ। পোহনীয়া চৰাইটি উৰিলে বিচাৰি পাবলৈ নাই, ধৰো বুলি ধৰিব নোৱাৰো, ইজে উৰি যায় ইজে উৰি যায়, পোহনীয়া চৰাইটি উৰিলে। কি হ'ল ৰাজু, ইমান উঠাটো খাই আহিছ যে, ক'ৰবাত জুই নুমুৱাব লাগে নেকি? ধুইত কি যে কথাবোৰ ক, ক'তনো জুই নুমুৱাব লাগে? তই পিকনিক খাব যাবি নাই তাকেহে সুধিব আহিছো। অঁ যাম যাম, কেলৈ নাযাম? তয়ো যাবি নে নাই তাকে সুধিবলৈ যাম বুলি ভাবিছিলোৱে। মই নাযাম নেকি? কি যে কথাবোৰ ক, বাছ এখন লৈছে জানো, বাছত গৈ পিকনিক খাবলৈ ইমান মজা লাগিব। অঁ তাকেতো, বহুত ভাল লাগিব। তুমি এবাৰ যাবনে যায় তাকো সুধিবলৈ আহিছিলে নহয়। অঁ বল, দুজনে সুধিয়ে হবে। অঁ বল বল। মনরে মনমি সপনরে পাহি তুমি জীবন জোনাকি, হৃদয়ে হৃদয়ে মনম বাঁধিছে, খানিলে সপোনে কাৰেং সাজিছে, তুমি মই এটি হবলে সপোনে কাৰেং সাজিছে, তুমি মই এটি হবলে, বাধিছে।